মই কচুৱা পঞ্চায়তত এনেকুৱা বিষয়ত মই এতিয়ালৈকে শুনাই নিউজত পাইছোঁ। মোৰ নামতো বোলে বহুত অভিযোগ দিছে, মই ফচল বীমাৰ নামত বোলে পইচা লৈছোঁ, এনেকুৱা বহুত কথা আহিছে। তেনেকুৱা ফৰ্ম আমাৰ ওচৰত অহাও নাই, আমি কোনো জীৱিকা সুখী এইখিনি কাম কৰাও নাই। এতিয়া আমাক মিছা অভিযোগ দিছে, আমাৰ কঠীয়াতলী ব্লকৰো কিবা এটা বদনাম হৈছে যে আমি এইবোৰ কাম কৰিছোঁ। আমাৰ কঠীয়াতলী ব্লকৰ পৰা আমাক কোনো ছাৰে আমাক কোনো এনেকুৱা অৰ্ডাৰ দিয়া নাই যে আমি এইখিনি কাম কৰোঁ। আমাৰ অফিচৰ পৰা অৰ্ডাৰ দিছে যে ভোটৰ আইডি আৰু ভোটৰ পাছবুকটো জেৰক্স, সেইটোহে আমাক কালেকশ্যন কৰিব দিছে। সেইকাৰণে আমি এইখিনি কালেকশ্যন কৰিব গৈছোঁ। এতিয়া কালেকশ্যন কৰিব যাওঁতে যদি আমাক কয় আমি ফচল বীমাৰ কাম নামত পইচা খাইছোঁ, তেনেকুৱা হ'লেতো আমাৰ কাম কেনেকৈ কৰিম আমি কওকচোন। সেইটোৱে মোৰ কথা। আৰু এইবোৰ মিছা দিছে আমাক, ফচল বীমাৰ নামত বোলে আমি পইচা লৈছোঁ, এইটো একেবাৰে মিছা। তদন্ত কৰিব লাগে যে কোন কোনে এনেকুৱা কামখিনি কৰি আছে, আমাৰ জীৱিকা সখীক বদনাম কৰি আছে, লগতে আমাৰ ব্লকটোৰো বদনাম হৈ আছে। দ্বিতীয় কথাটো হ'ল যে ফচল বীমা কৰিবৰ কাৰণে চি আৰ পিসকলক কিবা দায়িত্ব বা কিবা তেওঁলোকৰ গাইডলাইন কৰে নেকি? প্ৰথম কথা, ফচল প্ৰধানমন্ত্ৰী যোনটো ফচল বীমা যোজনা, সেইটো আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আণ্ডাৰত নহয়, সেইটো এখন বেলেগ স্কীম। আৰু আমি আমাৰ জীৱিকা সখী বাইদেউসকলক সেইখিনি কৰিবৰ কাৰণে কোনো কোৱা কথা নাছিলোঁ। তেওঁলোকৰ মাজতে ময়ো নিউজটোত পাইছোঁ যেন এনেকুৱা কিবা এটা হৈ আছে, 29 তাৰিখে মই 29 মে'ত নিউজ এটা পালোঁ। তো তেওঁলোকৰ লগত আজি এখন মিটিং কৰা হ'ল। তো মিটিঙত তেওঁলোকে চবে কৈছে যেন তেওঁলোকে কোনো সেনেকুৱা ফৰ্মো লোৱা নাই আৰু তেওঁলোকে কোনো সেনেকৈ পইচাও লোৱা নাই। তেওঁলোকে মোক এইখিনি ছেল্ফ ষ্টেটমেণ্ট দিলে, নিজৰ ষ্টেটমেণ্টখিনি দিলে। কিন্তু এতিয়া মই যোনখিনি পাইছোঁ বা ভিডিঅ'খিনি যোনটো পাইছোঁ যেন তেওঁলোকে কোনোবাই কোনোবাই কৰি আছে বুলি, তো সেইটোৰ কাৰণে আমি এতিয়া কি কৰিম, আমাৰ যোনবোৰ আত্মসহায়ক গোটৰ সদস্যাৰ যোনখিনি আমাৰ ফেডাৰেশ্যন আছে, ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন কোৱা হয়, ভিলেজ অৰ্গেনাইজেশ্যন সেনেকৈ আছে, কিছুমান ফেডাৰেশ্যন আছে, তো তেওঁলোকক আমি হাউচ টু হাউচ ভিজিট কৰি পেলাই, ফিল্ড ভিজিট কৰি পেলাই একচুৱেলি কি হৈছে ফিল্ডত সেই কথাটো মানে কৰিবলৈ কম এতিয়া, যিহেতু এতিয়া তেওঁলোকে ষ্টেটমেণ্ট দিছে দিয়ক। আৰু সেইটো কথা বা ফিল্ডত বেলেগ নিউজত বেলেগকৈ ওলাই আছে বস্তুটো, কাৰোবাৰ কাৰোবাৰ নাম ওলাইছে, কেনেকুৱা ওলাইছে। যদি মোৰ কথা হ'ল কি, যদি কৰিছে তেন্তে শাস্তি পাব, আৰু যদি নাই কৰা তেন্তে দোষী নিৰ্দোষীয়ে শাস্তি পাব নালাগে। তেওঁলোকৰ যিটো এক্টিয়াৰ, যিটো কামৰ যিটো সূচী, সেই কামৰ সূচীটোৰ ভিতৰত তেওঁলোকৰ ফচল বীমাটো পৰে নেকি? নাই নাই, ফচল বীমাটো নপৰে, সেইটো সেইটো ডাইৰেক্টলি কোনো নপৰে ফচল বীমা। আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানখনো বেলেগ, সেইটোও বেলেগ বস্তু।